সুস্থ সবল হৈ থাকিবলৈ শৰীৰ আৰু মন দুয়োটাৰে ভূমিকা অনস্বীকাৰ্য। আমি ভালে থাকিবলৈ হ'লে শাৰীৰিক আৰু মানসিক উভয়ৰ ক্ষেত্ৰতে সচেতন হৈ থাকিব লাগিব। শাৰীৰিকভাৱে নিজকে সুস্থ ৰাখিবলৈ যিমান শৰীৰ চৰ্চা কৰা হয় সিমানেই স্বাস্থ্যকৰ খাদ্য খোৱাটো মনোযোগ দিব লাগে। ঠিক একেদৰে মানসিকভাৱে ভালে থাকিবলৈ প্ৰয়োজন হয় মাইণ্ড ডায়েটৰ। মাইণ্ড ডায়েট কৰাৰ ফলত আলজাইমাৰ ৰোগ বা পাৰ্কিনছন আদি জটিল ৰোগৰ পৰা মুক্ত হৈ থাকিব পাৰি। বিভিন্ন সমীক্ষাৰ পৰা জনা গৈছে যে যিসকলে মাইণ্ড ডায়েট মতে খাদ্য গ্ৰহণ কৰে তেওঁলোকৰ আলজাইমাৰ জাতীয় ৰোগ হোৱাৰ আশংকা 53% কমি যায়। আনহাতে যিসকলে মাজে মধ্যে মাইণ্ড ডায়েট মতে খাদ্য গ্ৰহণ কৰে তেওঁলোকৰ 35% কমে। সাধাৰণতে অত্যধিক মিঠাজাতীয় খাদ্য, ফাষ্টফুড, চীজ, মাখন, চৰ্বিযুক্ত খাদ্য, ৰেডমিটজাতীয় খাদ্য আদিৰ পৰিমাণ বেছি হ'লে শৰীৰৰ ডায়েট নিয়ন্ত্ৰণত নাথাকে। তদুপৰি খাদ্যত নিমখৰ পৰিমাণ বা ছডিয়াম কমকৈ ৰখাটো ভাল। আনহাতে কিছু সেউজীয়া শাক পাচলি, তৰকাৰী, ফল মূল, বিশেষকৈ বাদাম, বিন, ব্লুবেৰী আদিৰ লগতে ব্ৰাউন ৰাইচ, আটা, জোৱাৰ, ওটছ, বাজৰা আদি খাদ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে। ইয়াৰ উপৰি মাছ, মাংস, কণী, অলিভ অইল আদি পৰ্যাপ্ত মাত্ৰাত খোৱাটো দৰকাৰ। যিহেতু শৰীৰ আৰু মন দুয়োটাই এটা আনটোৰ সৈতে অংগাংগীভাৱে জড়িত, সেয়েহে আমি শৰীৰটো সুস্থ কৰি ৰখাৰ লগতে মনটোকো সুস্থ সবল আৰু শক্তিশালী কৰি ৰাখিব পাৰোঁ। কাৰণ শৰীৰ সুস্থ হৈ থাকিলেহে মনটোও সুস্থ হৈ থাকে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।